বাবুল বৰা ডাঙৰিয়াকে আদি কৰি মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল যুৱক যুৱতী আঁচনি আধাৰশিলা স্থাপন কৰিম আৰু কেইবাটাও আঁচনিৰ আমি শুভ উদ্বোধন কৰিম। বাবুল বৰা ডাঙৰিয়াকে আদি কৰি মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল যুৱক যুৱতী আঁচনি আধাৰশিলা স্থাপন কৰিম আৰু কেইবাটাও আঁচনিৰ আমি শুভ উদ্বোধন কৰিম। কি উপায় কৰিব লাগে ক, ঘৰ ক'ত? অৰুণোদয় পাইছ? পাইছো। অৰুণোদয় পাইছ যদি অহা ৰেচন কাৰ্ড পাইছ, ঠিক আছে। কেশৱদা, হয়, এই ৰেচন কাৰ্ডখন কিয় পোৱা নাই চাই দিব, ঠিক আছে? এই ঘৰটো আপুনি জানেনে? নাজানো। তাৰ গাঁৱটো জানো মই। নামটো লিখি লওকচোন, নামটো কি? সুবৰ্ণ বিশ্বাস। সুবৰ্ণ ন? গাঁৱটো কি আছিলে? গাঁৱটা পংকজ দা।